মনোনয়ন দাখিল কৰিবলৈ আহিব তপন গগৈ আৰু অলপ সময় বাকি লগত আহিব মুখ্যমন্ত্ৰীকে ধৰি গেৰুৱা দলৰ হাই প্ৰফাইল নেতা কৰ্মী কিন্তু জৰহাট উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত হাহাকাৰ মুৰত গামোচা তলৰ ফালে ব্লাৰ নকৰি উপায় নাই মুখত নানা কথা আৰক্ষীও কয় মন্তু দা প্লিজ পিছে ডেমকেয়াৰ মন্তুদাৰ মুখত থাৰ্ড ৱৰ্ল্ড ৱাৰ জাতীয়তাবাদ একাকাৰ সংলাপৰ লগে লগে মন্তুদাৰ বক্সিং একচন অৱশেষত যোৰহাট আৰক্ষী থানালৈ লৈ গ'ল প্ৰতিবাদকাৰী কিয় এই অৰ্ধ উলংঘ প্ৰতিবাদ মন্তু বৰাৰ ক্ষোভ অগপয়ে বিজেপিৰে মৃত্যতা কৰি ভুল কৰিছে সেয়ে অকলেই গাৰ বস্ত্ৰ খুলি বিক্ষোভ প্ৰদৰ্শন কৰে উল্লেখ্য যে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পুনৰ অগপ আৰু বিজেপিৰ মৃত্যতা হোৱাৰ ঠিক পিছদিনাই এওঁৱেই প্ৰতিবাদ সাব্যস্ত কৰিছিল অগপ ৰামবাৰীৰ মুখ্য কাৰ্যালয়ত তলা ওলোমাই আৰু নাগৰিকত্ব সংশোধনী বিল বিৰোধী আন্দোলনৰ সময়তো সংবাদ শিৰোনাম দখল কৰিছিল যোৰহাটৰ যুৱকজনে আছুৰ লতাশিলত অনুষ্ঠিত বজ্ৰ নিনাদত শৰীৰৰ তেজেৰে লিখিছিল জয় আই অসম যোৰহাটৰ পৰা উত্তম শইকীয়া উৎপল বৰা ৰিপৰ্ট প্ৰাগ নিউজ